আচলতে ইয়াক আৰু বিয়াৰ ভিডিঅ' নহয়, ই ভাৰত চৰকাৰৰ এক নতুন কাৰ্যসূচী অমৃত কলহ যাত্ৰাৰ এটা সৰু ভিডিঅ' ক্লিপহে। নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক আটাইৰেই ভাল। আপোনালোকে হয়তো অমৃত কলহ যাত্ৰাৰ কথা শুনিছেই। ভাৰতৰ ৭৫তম স্বাধীনতা দিৱসৰ মূল মন্ত্ৰ আছিলে মোৰ মাটি মোৰ দেশ, আৰু এই মোৰ মাটি মোৰ দেশৰ আধাৰতেই এটা নতুন কাৰ্যসূচী হাতত লোৱা হৈছিলে অমৃত কলহ যাত্ৰা। ইয়াৰ জৰিয়তে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰতিটো ঘৰৰ পৰা এটা কলহত এমুঠি মাটি বা চাউল সংগ্ৰহ কৰা হ'ব, আৰু এই কলহসমূহ আমাৰ ৰাজধানী চহৰ নিউ দিল্লীলৈ লৈ যোৱা হ'ব, য'ত ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কলহত অহা এই মাটিৰে নিৰ্মাণ কৰা হ'ব অমৃত উদ্যান। আৰু এই অমৃত উদ্যান ভাৰতৰ বীৰ শ্বহীদসকলৰ প্ৰতি উৎসৰ্গিত হ'ব। ইয়াৰ জৰিয়তে আমাৰ দেশৰ প্ৰকৃত নায়ক এই বীৰ শ্বহীদসকলক এক শ্ৰদ্ধাঞ্জলি জনোৱা হ'ব। এজন ভাৰতীয় হিচাপে আমাৰ প্ৰতিজন মানুহৰে মনত এই বীৰসকলৰ প্ৰতি শ্ৰদ্ধা থকা উচিত। তেওঁলোকৰ বলিদান অতুলনীয়। কিন্তু প্ৰকৃতাৰ্থত ভাৰতৰ এই বীৰ শ্বহীদসকলৰ প্ৰতি আমাৰ শ্ৰদ্ধাঞ্জলি কেনেকুৱা হোৱা উচিত? আজি কিছুদিন আগত অমৃত বৃক্ষ অভিযান কৰা হৈছিল, আৰু ইয়াৰ মূল উদ্দেশ্য আছিল সমগ্ৰ অসমত ১ কোটি বৃক্ষৰোপণ। ই এক প্ৰশংসনীয় পদক্ষেপ চৰকাৰৰ। আমাৰ পৰিৱেশৰ যি পৰিৱৰ্তন হৈ আহিছে, যাৰ ফলত গোটেই পৃথিৱীত গোলকীয় উত্তাপ বৃদ্ধি পাইছে, এই ক্ষেত্ৰত গছ ৰোৱা এক সুন্দৰ পদক্ষেপ। কেৱল চৰকাৰৰে নহয়, আমাৰ সকলোৰে দায়িত্ব এইটো। আমি গছ ৰোৱাটো আমাৰ হেবিটত পৰিণত কৰা উচিত। আমাৰ ঘৰৰ ওচৰত যদি খালী ঠাই আছে বা টাবত হ'লেও আমি গছ পুলি ৰুব লাগে আৰু তাৰ প্ৰতিপালন কৰিব লাগে। এডাল গছত সাৰ পানী দিওঁতে আমাৰ দিনটোৰ মাত্ৰ ২-৩ মিনিট সময় যাব। কিন্তু এই কাম যদি আমি সকলোৱে কৰিব লওঁ, অনাগত দিনত আমাৰ পৰিৱেশৰ ওপৰত এক সুন্দৰ প্ৰভাৱ পৰিব। পুনৰ আমি আমাৰ আজিৰ অমৃত কলহ যাত্ৰালৈ উভতি আহিছোঁ। এই যাত্ৰাৰ জৰিয়তে এক সমন্বয়বোধ বা ভাতৃত্ববোধৰ জাগৰণ হ'ব বুলি কোৱা হৈছে। দুটা পৰিয়াল বা দুখন ঠাইৰ মাজৰ মাটি যদি লগাই দিওঁ, মানুহৰ মনবোৰো জানো মিলি যাব। সমন্বয় বা ভাতৃত্ববোধ, মিলাপ্ৰীতি, এই আটাইবোৰ হয় এক সুস্থ মানসিকতাৰে। এখন সমাজৰ আটাইবোৰ মানুহৰ মন সুস্থ থাকিলেহে মিলাপ্ৰীতি থাকে। নিবনুৱা সমস্যাৰে আবৃত, মূল্যবৃদ্ধিয়ে কোঙা কৰা এজন লোকৰ মানসিকতা সুস্থ হৈ নাথাকে। সেই সমন্বয়ৰ বাবে প্ৰথমে এই সমস্যাবোৰ কিদৰে দূৰ কৰিব পৰা যায় তাৰ বাবে চিন্তা কৰা উচিত। কিবা উন্নয়নমূলক কামত বেছি গুৰুত্ব দিয়া উচিত। আৰু যি সময়ত চৰকাৰে সমন্বয়ৰ কথা কৈ আছে, সেই সময়ত ভাৰতৰ মেইন ষ্ট্ৰীম মিডিয়াত হিন্দু মুছলমানৰ কথা আলোচনা হৈ আছে। এই ধৰ্মভিত্তিক ৰাজনীতি যেতিয়া সকলো ৰাজনৈতিক দলেই বন্ধ কৰিব, সমন্বয় নিজে নিজে গঢ়ি উঠিব। এক ভাৰত শ্ৰেষ্ঠ ভাৰত শীৰ্ষক এক কাৰ্যসূচীৰ কথা আমি আলোচনা কৰিছিলোঁ, য'ত ভাৰতৰ বিভিন্ন ৰাজ্যসমূহৰ মাজত ভাতৃত্ববোধ আৰু পৰস্পৰ সম্পৰ্ক বৃদ্ধিৰ ক্ষেত্ৰত কিছুমান কাৰ্যসূচী হাতত লৈছিলে। ই এক প্ৰশংসনীয় আছিলে। কিন্তু মাটি লগাই সমন্বয় নহয়, সেইটোও সঁচা। ভাৰতৰ বীৰ শ্বহীদসকলৰ প্ৰতি সন্মান জনাই আৰু তেওঁলোকৰ ত্যাগক স্মৰণীয় কৰি ৰাখিবলৈ অমৃত উদ্যান নিৰ্মাণ কৰা হ'ব। আমাৰ সকলোৰে মনত এই বীৰ শ্বহীদসকলৰ প্ৰতি শ্ৰদ্ধা আছে। ভাৰতৰ সেনা জোৱানসকলে নিজ ঘৰ বা নিজ ঠাইৰ পৰা দূৰৈত ঘন জংঘলৰ মাজত বা ৰাজস্থানৰ মৰুভূমিৰ সেই উত্তপ্ত ঠাইত বা চিয়াচেনৰ হাড় কঁপোৱা -৩০-৪০ ডিগ্ৰীটো আমাৰ সকলোৰে সুৰক্ষাৰ স্বাৰ্থত নিজৰ জীৱন ত্যাগ কৰিবলৈ প্ৰস্তুত। তেওঁলোকৰ এই ত্যাগৰ বিনিময়ত আমাৰ দিবলৈ কিন্তু একো নাই। কেৱল এটা শ্বহীদ বেদী বা এখন শ্বহীদ উদ্যান বনায়েই আমি আমাৰ দায়িত্ব সামৰিব নোৱাৰোঁ। এজন শ্বহীদ জোৱানৰ বা সীমান্তত আমাৰ বাবে জীৱন ত্যাগ কৰিবলৈ প্ৰস্তুত প্ৰতিজন ভাৰতীয় জোৱানৰ পৰিয়ালে তেওঁৰ অবিহনে কি পৰিস্থিতিত থাকে সেয়া আমি কল্পনাও কৰিব নোৱাৰোঁ। সেয়ে ভাৰতীয় জোৱানসকলৰ পৰিয়ালে যাতে কেতিয়াও কোনো অসুবিধাত নপৰে, তাৰ বাবে চৰকাৰে আৰু আমি সকলোৱে ভবা উচিত। তেওঁলোকৰ পৰিয়াল, তেওঁলোকৰ সন্তানে শিক্ষা, স্বাস্থ্য বিনামূলীয়া হ'ব লাগে। যিকোনো উচ্চ শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত চৰকাৰৰ ফালৰ পৰা সহায় পাব লাগে। বীৰ শ্বহীদসকলৰ ত্যাগৰ বিনিময়ত এয়া খুব কম। আৰু আমি প্ৰায়ে ছ'চিয়েল মিডিয়াত কিছুমান ভিডিঅ' পাই থাকোঁ, ভাৰতীয় জোৱানসকলে কেনেকুৱা পৰিস্থিতিত থাকিব লগা হয় এই বিষয়ে। চৰকাৰে এই ক্ষেত্ৰত উচিত ব্যৱস্থা ল'ব লাগে। এয়া তেওঁলোকৰ মাহিলী দৰমহাই হওক, বা তেওঁলোকৰ থকা, তেওঁলোকৰ খোৱা বা চিকিৎসা, বা তেওঁলোকৰ ব্যৱহাৰৰ যি সামগ্ৰী, এই সকলো উন্নত মানদণ্ডৰ হ'ব লাগে। আৰু সেয়াহে আমাৰ এই বীৰ যোদ্ধাসকলৰ প্ৰতি প্ৰকৃত সন্মান হ'ব। আজিলৈ ইমানখিনি আছিলে। যদি ভিডিঅ'টো ভাল পাইছে, শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু আমাৰ সেনা জোৱানসকলৰ প্ৰতি সন্মান বা আমাৰ শ্ৰদ্ধাঞ্জলি কেনেকুৱা হ'ব লাগে কমেণ্ট কৰি নিশ্চয় জনাব। আজিলৈ ইমানখিনি। পুনৰ লগ পাম এক নতুন বিষয়ৰ ভিডিঅ'ৰ সৈতে। ধন্যবাদ।